ज्यादा लेक्चर मेथड ज्यादा थी शिक्षकों में आगते अधिकांश शिक्षके शिक्षादानर कारणे भाषण पद्धति व्यवहार करिसिल एल मेथड आई जेतिया भाषण शिक्षादान पद्धति आरंभ करा होइसिल लोरासलीबुरक किसुमान दलत विभक्त करि लैसिलु जत हिहते एकेलगे बहिबो पारे आरो उपस्थापन करिबो पारे मयु ए पद्धति लोरासलीबुरक অনুপ্রাণিত কৰিবলৈ আৰু বোৰ্ডত বস্তুবোৰ ব্যাখ্যা কৰিবৰ বাবে ব্যৱহাৰ কৰিছিলোঁ তেওঁলোকে নিজৰ নিজৰ দলৰ পৰা আহি বোৰ্ডত সেইবোৰ উপস্থাপন কৰিছিল মোৰ লক্ষ্য আছিল প্ৰতিটো শিশুকে সিহঁতৰ দৃষ্টিভংগীৰ উপস্থাপনৰ বাবে সুবিধা প্ৰদান কৰা লৰা-ছোৱালীবোৰে লাজ কৰা আৰু নীৰৱে বহি থকা উচিত নহয় শ্ৰেণীকোঠাত বক্তব্য পদ্ধতি নিবিচাৰোঁ কিন্তু তাৰ পৰিৱৰ্তে লৰা-ছোৱালীবোৰে সিহঁতৰ উপস্থাপন প্ৰকাশ কৰাটোত অগ্ৰাধিকাৰ দিওঁ বিষয়বস্তুৰ ওপৰত যিয়েই বুজি নাপাওক তাৰ বিষয়ে সিহঁতে বোৰ্ডত ব্যাখ্যা কৰা উচিত আৰু বিষয়বস্তুৰ ওপৰত এক উপস্থাপন প্ৰকাশ কৰা উচিত আমি শিক্ষকসকলক তেওঁলোকে নিজ নিজ পাঠ্যক্ৰম শেষ কৰিলে নে নাই আৰু লৰা-ছোৱালীবোৰে শিকি আছে নে নাই সুধো মই লৰা-ছোৱালীবোৰৰ মাজলৈ যাওঁ আৰু সিহঁতে শিক্ষকে কোৱাখিনি বুজি পাইছে নে নাই সেই কথা নিশ্চিত হ'বলৈ চেষ্টা কৰোঁ দুই পক্ষৰ মাজত প্ৰকৃততে কি হৈ আছে সেই কথাও মই জানিবলৈ চেষ্টা কৰোঁ শিক্ষকসকলে সঠিকভাৱে বুজাই দিছে নে নাই সেই কথা পৰীক্ষা কৰিবলৈ আৰু লৰা-ছোৱালীবোৰক অতিৰিক্ত ব্যাখ্যা প্ৰয়োজন আছে নেকি সেই কথা জানিবলৈ মই সিহঁতক পৰীক্ষা কৰি চাওঁ আনকি শিক্ষকসকলে অতিৰিক্তভাৱে বুজাবলগীয়া হলেও মই কেতিয়াও সিহঁতক ভৰ্ৎসনা নকৰোঁ